আজি আপুনি থাকি যাব নোৱাৰেনে? থাকিবলগীয়া হলে থাকিলোহেঁতেন, কিন্তু আজি থকাৰ কোনো প্ৰয়োজন নাই। যদি আকৌ ককাইদেউ ৰাতিটোৰ ভিতৰতে বেছি হৈ যায়? নহয়, অন্ততঃ ৰাতিটো একো নহয়, তই নিশ্চিন্ত থাক। মই মিছাকৈ নকওঁ, আপোনাক লৈ মই কেতিয়াও একো আশা কৰা নাছিলো। আপোনালোক মোৰ আশ্ৰয়দাতা, আশ্ৰয়দাতাক লৈ সপোন দেখাটো ভুলেই নহয়, অপৰাধ বুলি ভাবো। তথাপিও মই স্বীকাৰ কৰো, আপোনাক মোৰ ভাল লাগিছিল। আকাশৰ জোনটো ভাল লগাৰ দৰে সেই ভাল পোৱা, যাক কাষত পাব নোৱাৰি, দূৰৈৰ পৰা চাই হেঁপাহ পূৰাব পাৰি, সেই ভাল লগা লাহে লাহে বাঢ়ি গৈছে। আপুনি মোৰ প্ৰতি কৰা এনেকুৱা আচৰণ দেখি মনত ভাব হৈছিল আপোনাৰ চাগে মোৰ প্ৰতি ক'ৰবাত ভাল লগা আছিল। আৰু যেতিয়া ককাই আপোনালৈ মোক পচন্দ কৰিলে, কথাটো জানিও আপুনি মনে মনে থাকিল, মোৰ আপোনাৰ প্ৰতি থকা ধাৰণাটো বাঢ়ি গ'ল। আৰু তেতিয়াৰ পৰাই মই সপোন দেখিবলৈ ললো আপোনাৰ ৰাণী হোৱাৰ সপোন। আৰু যেতিয়া শেষত বিয়াখন হৈ গ'ল, মোৰ সেই সপোনে পাহ মেলি মোৰ চৌপাশ এনেকৈ উপচাই ৰাখিছিল যে ককাৰ কাৰণে চিন্তা থকাৰ পাছতো অলপ আগলৈকে মই সপোনৰ পিঠিত উঠি তেওঁকা মেলি উৰিছিলো। বেছিদিন উৰিবলৈ নাপালো, তেওঁকা দুখন দেখোন আপুনি বৰ বেয়াকৈ কাটি পেলালে। চাহাব, আচলতে মই ৰ'ব, মোৰ কথাখিনি শেষ হোৱা নাই। মই এজনী অসহায় ছোৱালী, সেইকাৰণে চাগে আপুনি মোক সপোনৰ পিঠিত তুলি দেউকা দুখন কাটি দিবলৈ সাহস কৰা নাই। মোৰ ঠাইত আন এজনী ছোৱালী হোৱা হ'লে এনেকৈ এনেকৈ দৰা কইনাৰ খেল খেলাৰ সাহস কৰিলেহেঁতেন নে? মই জানো নিশ্চয় নকৰিলেহেঁতেন। আৰু সেইকাৰণে আপুনি মোৰ অসহায় অৱস্থাৰ
সুবিধা লোৱা বুলি কৈছে। মই মানিছো, সেইটো মোৰ ভুল আছিল, কিন্তু তুমি মোৰ মনটোক এবাৰ হ'লে বুজিবলৈ চেষ্টা নকৰিলা, সপোন দেখিবলৈ আৰম্ভ কৰি দিলা। আপোনাৰ মনটো বুজিব লগাকৈ আমি দেখোন তেনেকৈ কথাই নাপাতো। সেইটোতো ক'ব বিচাৰিছো, ককাই তোমাক মোলৈ পছন্দ কৰিছে বুলি জনাৰ পাছৰে পৰা মই তোমাক কিমানবাৰ ক'বলৈ বিচাৰি ফুৰিছিলো যে ককাই যি কৈছে সেয়া সম্ভৱ নহয়। কিন্তু তুমি মোক এবাৰো কথা কোৱাৰ সুবিধা নিদিলা। মই যেতিয়াই তোমাক কিবা ক'ব খোজো তুমি তোমাৰ নিজৰ মতে কথা কৈ মোক কথা ক'বলৈ সুবিধাই নিদিয়া। যদি তুমি মোক এবাৰো কথা ক'বলৈ সুবিধা দিলা হয় তেনেহ'লে তুমি স্পষ্ট হ'লা হয় মই কি বিচাৰিছো। নিজৰ মতে কথাবোৰ ভাবি লোৱাটোৱে তোমাৰ ভুল হ'ল। আৰু দ্বিতীয় কথাটো হ'ল, তোমাৰ অৱস্থাৰ বিষয়ে জনাৰ পাছত তোমাৰ প্ৰতি মোৰ সহানুভূতিয়ে আছিল। তাৰোপৰি তোমাৰ প্ৰতি মোৰ আকৰ্ষণ এইকাৰণেই হৈছিল, তুমি তাইৰ দৰে দেখা দেখি। তাইৰ দৰে মানে? মই যাক ভাল পাওঁ, ভৈৰৱী। আমি দুই দুয়োকে বহুত ভাল পাওঁ। আমাৰ বিয়া হোৱাৰ কথাই আছিল, আনকি মোক যেতিয়া ককাই বিয়াৰ কাৰণে জোৰ কৰিছিল মই যিমান সোনকালে পাৰো তাইক বিয়া কৰাব লাগিব বুলিও কৈছিলোঁ। তাইৰ নিজৰ কেৰিয়াৰত প্ৰব্লেম হয় বুলি তাই কথাটো মানি লোৱা নাছিল। তাই হয়তো ভবা নাছিল চাগে মই এনেকৈ বিয়া পাতি পেলাম। উপায় নোহোৱাত যদিও মই তোমাক বিয়া পাতিলোঁ। তাইক যদি মই বুজাই কওঁ তাই নিশ্চয় বুজিব, কাৰণ তাই ভালকৈ জানে তাইৰ অবিহনে মই আন কাৰোৰে কথাই ভাবিব নোৱাৰো, ভাবিবই নোৱাৰো। আৰু মই ভাবোঁ তাই মোৰ বাহিৰে আন বেলেগৰ কথা কেতিয়াও ভাবিব নোৱাৰে। মই তোমাক স্পষ্টকৈ কওঁ ছায়া, ককাৰ মৃত্যুৰ পাছতে মই তোমাক ডিভৰ্চ দিম আৰু ভৈৰৱীক বিয়া পাতিম। গতিকে এই কথাটো যাতে তোমাৰ বাহিৰে আন কোনেও নাজানে, জেঠাই ককা ডাক্তৰ ককা কোনেও যাতে নাজানে, যদি তুমি ককাৰ কাৰণে সঁচাই কৃতজ্ঞ মোৰ এই কথাটো ৰাখিবা বুলি তুমি মই আশা কৰিলোঁ। ককা সুখী কৰিবৰ কাৰণেহে মই তোমাক বিয়া পাতিছোঁ। যদি ককাই মৃত্যুৰ আগতে এই কথাটো জানি যায় তেনেহ'লে তোমাক বিয়া কৰাৰ অৰ্থই নাথাকিব, আৰু মই তোমাক মিছা আশা দি ৰাখিব নোখোজিলোঁ। সেইকাৰণে সঁচা কথাটো কৈ দিলোঁ। তুমি নিশ্চয় ককাৰ অৱস্থাটোৰ কথা চিন্তা কৰি মোক চপৰ্ট কৰিবা। হেল্ল', হ'ব ছাৰ,
মই এতিয়া আপোনাৰ ওচৰলৈ গৈ আছো। মানুহজনী কত যাব পাৰে আৰু কাকো কিয় নোকোৱাকৈ ওলাই গৈছে? তাইতো কালি মোৰ কথাবোৰ একচেপ্ট কৰি লৈছিলে, আজি কিয় ঘৰৰ পৰা ওলাই গুচি গ'ল? গুচি গ'ল বাৰু গ'ল, কিন্তু কলৈ গ'ল? নে কথাবোৰ মই তাইক কালিয়ে কৈ দিব নালাগিছিল নেকি? যদি তাই ঘূৰি নাহে তেতিয়া কি হ'ব? বাপ, তোক মই কথা এটা সুধো, সঁচা কথা কবি। সুধা। তই তাইৰ লগত কিবা কাজিয়া পেচাল কৰিছ নেকি? কাজিয়া নাই, কাজিয়া কোনো কিয় কৰিম? সেইটো হয়, কাজিয়ানো কিয় কৰিবি? তুমি কিয় ভাবিলা মই কাজিয়া কৰিছো বুলি? ভাবিলো মানে এনেই ভাবিলো। তাইনো কলৈ কি কামত কাকো একো নোকোৱাকৈ ওলাই গৈছে, মই একো ভাবিবই পৰা নাই। সেইকাৰণে ভাবিলো তোৰ লগত কিবা কাজিয়া পেচালি হৈছে নেকি? তেনেকুৱা যদি কিবা হৈছেই তেন্তে ময়ো ধাৰণা এটা কৰিব পাৰিম যে তাই কলৈ যাব। নাই নাই জেঠাই, মোৰ লগত একো কাজিয়া পেচাল হোৱা নাই। ঠিকেই আছে বাৰু, কাজিয়া পেচাল হোৱা নাই বুজিলো। তাইটো কিবা কথাত বেয়া পাইছে নেকি, মানে তোৰ লগত ভালকৈ কথা বতৰা পাতিছেনে? ভালকৈ কথা বতৰা পাতিছিল মোৰ লগত। আৰু মনটো কেনেকুৱা আছিল? মনটো ঠিকেই আছিল নে? আছিল, মনটো ঠিকেই আছিল। সব যদি ঠিকেই আছিল তেনেহলে তাই কিয় তেনেকুৱা কৰিলে? তাইটো যাবলগীয়াকৈ তেনেকুৱা একো জেগাও নাই। মোমায়েকক কিবা কাৰণত লগ কৰিব গৈছে নেকি? মোমায়েকক? মোমায়েকক তাই আগতেই লগ কৰিবলৈ নগ'ল। এতিয়া বিয়াৰ পাছদিনাই কাকো একো নোকোৱাকৈ লগ কৰিবলৈ যাবনে? জানো, মই একো নাজানো, মোৰ মূৰটোৱে কাম নকৰা হৈ গৈছে। মোৰতো বিয়া কৰাবলৈ মনে নাছিল ককাৰ কাৰণেহে। এতিয়া দেখোন বিয়া পাতি মোৰ বেছি টেনচন হৈছে। ৰবি ৰবি, বেছি চিন্তা নকৰিবি, ডক্টৰ ককাইদেউৰ অম্লানে কিবা এটা কৰিব। ছাৰ, কথাটো সঁচাকৈয়ে বৰ চিন্তাৰ বিষয় হ'ল। ময়োতো শুনি আচৰিত হৈ গৈছো ছাৰ, ছাৰে নাতিনীয়েকৰ কাৰণে পচন্দ কৰা ছোৱালী এনেকুৱা হ'ব পাৰে? মোৰ এটা অনুমান হৈছিল এনেকুৱা এগৰাকী ছোৱালী বিয়াৰ পাছদিনাই এনেকুৱা কাম এটা কৰিব পাৰেনে ছাৰ? কৰিবতো নালাগিছিল, কিয় বা কাকো একো নোকোৱাকৈ তেনেকৈ ঘৰৰ পৰা ওলাই গ'ল? মই সঁচাকৈ বৰ আচৰিত হৈছো অম্লান। নে তেখেতৰ বিয়াখনত সন্মতি নাছিল নেকি ছাৰ? এই আছিল আছিল আছিল, সেই সকলোবোৰ ঠিকেই আছিল। যদি তাই বিয়াখনত সন্মতি নাথাকিলেহেঁতেন, বান্ধুৱে তাইক পচন্দ কৰাৰ সময়ত তাই ক'লেহেঁতেন, বা তাই আচাৰ আচৰণত গম পোৱা গ'লহেঁতেন, হয় তেনেকুৱাতো একো দেখা নাছিল। বাপৰহে ইমান লৰালৰিকৈ বিয়া পতাৰ একো ইচ্ছা নাছিল, তাইৰ একো প্ৰব্লেম নাছিল। এটা কথা হ'ব পাৰে নেকি ছাৰ? কি? বিবেকদাৰ যিহেতু এনেকৈ লৰালৰিকৈ বিয়া পতাৰ ইচ্ছা নাছিল, তেওঁ মেডামক বেয়া ব্যৱহাৰ কৰা নাইতো? নাই নাই, কিয় কৰিব? তাৰ এনেকৈ লৰালৰিকৈ বিয়া পতাৰ ইচ্ছা নাছিল সঁচা, কিন্তু ফাইনেলি তাৰ ইচ্ছামতেইটো বিয়াখন হৈছিল। হয়, বান্ধৰ আশা পূৰণ কৰিবলৈকে সি বিয়া পাতিছিল। বিয়াৰ দিনা ৰাতিয়ে সি তাইক কিয় বেয়া ব্যৱহাৰ কৰিব তুমি ভাবাচোন? অলপ আগলৈকে বান্ধক লৈ চিন্তা আছিল, এতিয়া আকৌ নতুন চিন্তা এটা বাঢ়িল। কালি দেখিছাই, বিয়াখন হৈ যোৱাৰ পিছত বান্ধ অলপ সুস্থ হৈ উঠিছে।
ভাবিছিলো, মনলৈ আশা এটাও আহিছিল বান্ধ হয়তো সুস্থ হৈ উঠিবও পাৰে। কেতিয়াবা কিছুমান অসুখ কেৱল শৰীৰৰে নহয় মনৰ অসুখো শৰীৰত দেখা দিয়ে বুইছা, আৰু বিয়াখন হৈ যোৱাৰ লগে লগে তাৰ মনটো সুস্থ হৈ উঠিছে আৰু সেইকাৰণেই হয়তো তাৰ শৰীৰটোও সুস্থ হৈ উঠিছে। মই ভাবো আজি তাক কালিতকৈ আৰু ভাল ৰূপত দেখা পাম। আৰু এতিয়া যদি সি জানে ছায়া ঘৰত নাই, ক'ত গৈছে কোনেও একো নাজানে, তেনেহলে যিকোনো ঘটনাই ঘটি যাব পাৰে অম্লান, আৰু সেইটো কি ধৰণৰ ঘটনা ঘটিব পাৰে তুমিও নিশ্চয় অনুমান কৰিব পাৰিছা। হয় ছাৰ, মই বুজি পাইছো ছাৰ। নাই নাই অম্লান, আৰু দেৰি কৰি থাকিব নোৱাৰি। ছায়া যতেই আছে তাৰ পৰাই ঘূৰাই আনিব লাগিব, লাগিলে তাই যি প্ৰব্লেমেই নহওক আমি পাছত আলোচনা কৰি ল'ম। হয়, তুমি যোৱা অম্লান, তাই ক'ত থাকিব পাৰে অনুমান কৰি তাইক তুমি বিচাৰি আনা। তোমাৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে, তুমি তাইক বিচাৰি আনিব পাৰিবা। যোৱা যোৱা, দেৰি নকৰিবা, যোৱা। ঠিক আছে ছাৰ, মই যিমান পাৰোঁ মোৰ ফালৰ পৰা চেষ্টা কৰিম। আহিছোঁ। যোৱা। তাই নিজেই ওলাই গৈছেনে নে তাইক উলিয়াই পঠিওৱা হৈছে? কোনে উলিয়াই পঠিয়াইছে তাইক? বাপে? বাপেতো তাইক ইচ্ছা কৰিয়ে বিয়া পাতিছে। ক'ৰবাত নিশ্চয় কিবা এটা হৈছে। কি হৈছে তাৰ লগত কথা পাৰিলে কিবা এটা গম পোৱা যাবও পাৰে। যাওঁ, মই তালৈকে যাওঁ। চিনাকি মোৰ